নাম গাঁৱৰ প্ৰত্যেকজন মানুহৰ মুখে মুখে থাকিব লাগিব, তেতিয়ালে শান্তি। অকল তোৰহে নে, আমাৰ কাৰো শান্তি নাই। আমাৰ গাঁৱৰ বিহু সদায় আগত। যোৱাবাৰ যি হল হল, এইবাৰ আকৌ আগৰ ঠাইলৈ ঘূৰি আহিবই লাগিব। এটা কথাতে চিন্তা হৈ আছে। কি কথানো? এই নাচনীকেইজনী মই ইমান এটা ঠিক পোৱা নাই। দীপিকাজনী বিয়া হৈয়ে চব খেলি মেলি কৰি পেলাম। তাতকৈ ভাল নাচনী গাঁৱত আহি আছে, তই গম পাইছ নে নাই? কোন কোন আহিছে? অৱশ্যে সেইজনী নাচনী তইহে নাচাব পাৰিবি, আমি নোৱাৰো। কাৰ কাৰ কথা কৈ আছ? ভগীৰথ ককাইদেউৰ খুলখালিয়েক ললিতা। অ' ললিতা, ললিতাৰ নামনি বুকুত সাতাডোলৰ গমগমনি উঠিছে নেকি তোৰ? এ নহয় অ', তাৰ গাত দেউধনী উঠিছে নে কি কনিল? এ ৰহ ৰচোন ৰহ, তহঁতে এনেকুৱা সময়ত তাইৰ নামটো কেলৈ উলিয়াইছ? বাকী কথাটো গমেই নাপাওঁ নেকি? কি কথা? ললিতা ভগীৰথ ককাইটিৰ ঘৰলৈ একেবাৰে থাকিবলৈ গুচি আহিল নহয়। মাকো মৰিল, তাইনো অকলে ঘৰত কেনেকে থাকিব, সেইকাৰণে ভগীৰথ ককাইটিহঁতৰ ঘৰত একেবাৰে থাকিবলৈ গুচি আহিলে। ঘৰৰ কাষতে থাক, গমেই নাপাওঁ নেকি তই? ঐ কি হল, নাচনী নাচিব যায় নেকি তই? এই এইবাৰ বিহু পাতে নে বিয়া পাতে ভগৱানেহে জানে আৰু। কি চিন্তা কৰিছ? নাই, এনে হোৱাবোৰ হৈ গল, এতিয়া সেইবোৰ ভাবি থাকি জানো কিবা লাভ আছে? এতিয়া তই এখন ঘৰতে তোৰ নিজৰ ঘৰ বুলি থাকিব লাগিব। কেতিয়াবা হয়তো তোৰ মোৰ মাজতো খোকা খুন্দা লাগিব পাৰে, তেনেকুৱা কিবা এটা হলেও তই কিন্তু কথাবোৰ ধৰি নাথাকিবি। মই জানো কথা ধৰি থকা মানুহ বাইদেউ। নধৰ জানো, তথাপি কথাবোৰ আগৰ দৰে হৈ থকা নাই। যেতিয়া মই কথাবোৰ ভালকৈ বুজাইহে দিছোঁ। নিজৰ বুলিবলৈ মোৰ কাৰণে তই আছ, তোৰ কাৰণে মই আছোঁ। মোৰ সংসাৰখনো বাৰু আছে, আমি দুইজনীয়ে মিলি ঘৰৰ কাম বনবোৰ চলাই নিব লাগিব, তাতকৈ আৰু বেলেগ ভাবিব লগা কি আছে? মই কাম বনৰ কাৰণে ভয় কৰা মানুহ নহয়, ঘৰুৱা কামহে
এইবোৰ কাম মই ঘৰতো কৰিছিলোঁ, ইয়াতো কৰিব লাগিব। মই খালি কথা এটাহে ভাবি আছিলোঁ। কি কি কথা? ভিন্দুৱে বা কথাটো কিভাবে ভাবি লৈছে নে উপায় নাপায়হে লৈ আনিছে মই সেইটোহে ধৰিব পৰা নাই। মুখেৰে একো কোৱা নাই যেতিয়া, মনত যিভাৱে ভাবি থাকক, কাৰোবাৰ পেটৰ কথালৈ ভাবি থাকি লাভ নাই নহয়। মুঠতে নিজৰ ঘৰৰ দৰে থাক, খাব সেইটোৱে কথা। হয় নেকি? অ ললিতা, পাকঘৰৰ চৌচাংখনতে পিঠাগুড়ি লাৰু কৰি থোৱা আছে, তই তাই খাবলৈ দেখে যাচোন, এইখিনি মই আঁতমাৰিম। যা মা, মাহীয়ে দিব। লৈ নানিনো কি কৰিম? অ বুজিছো, এজনী ছোৱালীজনী অকলে অকলে থকাটো মুখৰ কথা। গাঁৱৰ মানুহেও ক'লে আৰু আমিও ভাবিলোঁ কথাটো। তাই আমাৰ লগত থাকিলে বায়েকৰ এটা চিন্তাৰ আঁত মৰিব আৰু তাইও নিশ্চিন্ত হৈ থাকিব পাৰিব। মাক ঢুকোৱাৰ পিছৰে পৰা বায়েকৰ মুখত মাথো এটাই কথা, বোলে এতিয়া ললিতা কাৰ লগত থাকিব। বাকী সিহঁতৰ ঘৰ আৰু মাটি বাৰীবোৰ কি হ'ব? মাটি বাৰী বুলিবলৈ তেনেকৈ নাছিলেই নহয়। অ থকাৰ ভিতৰত সেই ভেটিটোহে, বাকী বাপেকৰ বীমাৰত সকলো মাটি বাৰী বিকি শেষ। এতিয়া ভেটিটো কি কৰা যায় পিছে পৰে চিন্তা কৰি চাম। সেইখন মাটি খাবলৈ ময়ে যাম নে পিছলৈ ললিতাক বিয়া দিলে তাই গিয়েকে আহিব নে গাঁওবুঢ়াকে বিক্ৰী কৰি দিওঁ, তাকে চিন্তা কৰি চাম। বাকী কথা একো নাই, তোৰ এতিয়া খাৱৰীয়া বাঢ়িল যেতিয়া উপাৰ্জনৰ পথো বঢ়াব লাগিব নহয়। এতিয়া হ'ব কিবা এটা, তাইনো কিমান খাব? আমিকেইটাই খাই আছোঁ যেতিয়া তাইও খাব কিবা এটা আমাৰ লগতে। কথাটো হয় বাৰু, তহঁতে খাবলৈ জুৰিছে যেতিয়া তাইলৈ নুজৰিবনে? মোৰ কথাটো হ'ল মই বাহিৰত কাম কৰা মানুহ, এইবোৰ কামলৈ মই চিন্তা কৰা নাই। বাকী বাই ভনী দুজনী মিলি ঘৰখন চলাই নিলেই হ'ল আৰু। দে তামোল এখন আঞ্জা ৰ। ললিতা, ললিতা, অ বাইদেউ গৈ আছো। এফালে আছোন। অ ক, পাছবেলা যে মানুহৰ কাপোৰকেইটা ধুইছিলি, আনিলি নেকি? অ নাই অনা নহয়। আনি থগে যা, ৰাতি সৰু ল'ৰা ছোৱালীৰ কাপোৰ বাহিৰত থকা ভাল নহয়। দে হ'ব দে। পিঠা দুখনমান ভাজিছিলো, দিওঁ নেকি? নালাগে, এই পিঠা চিঠাবোৰ খালে ভাত চাত খাবৰ মন নাযায় বুলি তই দেখোন জানই। সেইকাৰণে সুধিলো, ভাবিলো খাবলৈ আকৌ মন থাকিবও পাৰে, সুধি ললো এবাৰ। হেৰি নহয় কি চাওঁ, শুনচোন কওক। আমাৰ ইয়াৰ গাত বিহু লাগিলেই হ'ব পাৰে। অ আজি দিনটো ঘৰতে নাই, ক'ত ঢোল বজাই ফুৰিছেগে ভগৱানেহে জানে আৰু। এই ল'ৰাটোক লৈ কি কৰোঁ ভাবি নোপোৱা হৈছো। মানুহে আমাক চহকী মানুহ বুলি কয়, কাম কৰিছো কাৰণেহে চহকী হৈছো। সি সদায় বাপেকৰ জহতে খাই থাকিব পাৰিম বুলি ভাবিছে নেকি? অকণমান গাত কথা লাগিব হ'ল, বুজাবি তাক। মোক যে সদায় কৈ থাকে আপুনি নিজে ক'ব নোৱাৰে নেকি? হয় নেকি? মাত তেনেহ'লে তাক, বিহু বিহু কৰি থকাতকৈ মোকে অলপ কামত সহায় কৰক। মাতিবলৈ মানুহ থাকিব লাগিব নহয়। নাজানো, সি খাব বোলে পিঠাকেইটা ভাজিছিলো, চাহত সৰ অকণমান দিলে সি খাই বৰ ভাল পায়, সৰ অকণমানো থৈ দিছিলো। এতিয়া ওলাই গ'ল যেতিয়া আৰু ক'ত চাহ খোৱা সময়ত পাব, ভাতকেইটা খোৱা সময়ত আহি পালেও হ'ব। ইয়াৰ নাক কি মই লগাই আছো। নীল, তহঁতৰ ঘৰত গাখীৰ নাই বুলি ক'লি যে? নহয় আছে, কিন্তু তহঁতৰ ঘৰৰ গাখীৰকণ অলপ বেলেগ। একেই গৰু একেই গাখীৰ, আমাৰ ঘৰৰ গাখীৰটো পালো কেনেকৈ বেলেগ হ'লো? মানে তহঁতৰ ঘৰৰ গাখীৰকণ অলপ ডাঠ, চাহকাপ খায়ে ভাল লাগে। কলি গৰু গাখীৰ যে, ডাঠটো হ'বই। ক'তনো আমাৰ কলি গৰু দেখিলে, গৰু বুলিবলৈ সেই এজনীয়ে, বগা কাৰণে বগী বুলি মাতো। এই কলি বগী কি কথা আছে, আজিৰ পৰা সন্ধিয়াৰ চাহকণ মই তহঁতৰ ঘৰলৈ খাবলৈ আহিম, গাখীৰ অকণমান থৈ দিবি।
চাহ খাবলৈ আহিলে বেয়া পাব নেকি বৌ? হেহে, কেলে বেয়া পাম আকৌ? আহিবা আকৌ, খালি তোমালোকৰ ঘৰৰ দৰে চাহৰ লগত ইবিধ সিবিধ খাবলৈ হলে নাপাবা। নাই নালাগে, মানুহক খুৱাই পেট ভৰাব নোৱাৰে নহয়, মৰমটোহে আচল কথা। আজি যে মই চাহ অকণমান খাবলৈ আহিলো বুলি কওঁতে ইমান ধুনীয়াকৈ চাহকাপ বাকী দিছে, সেইটোৱে ডাঙৰ কথা। হে, মইনো ক'ত বাকিলো, আমাৰ এই ললিতাইহে বাকিছে। ভোকে লগুণে বহি থাকিব নালাগে, খাই ল। খাবতো লাগিবই, অন্তত নীলকান্তৰ স্মৃতিবোৰ ধৰি ৰাখিবলৈকে মই জীয়াই থাকিব খোজোঁ। গা বুঢ়া দাইটিয়ে দয়া কৰি মোক এসাঁজ ভাত দি জীয়াই ৰাখিব খুজিছে, মই নাখাম কিয়? তেওঁতো নাজানে মই কাৰ গোহালিত বহি কোনে দয়া কৰি দিয়া ভাত খাই আছো। মাতাক কেলে কি কেলে পুতেৰক ধদুৱা কৰি ৰাখিম বুলি ভাবিছ নেকি? অ' বুজিছো, তাকে ক'লে হ'ল। মাতাক বুলি ক'লে কি মই আপোনাৰ অন্তৰৰ কথাটো বুজি পাওঁ নেকি? কি কথা ভাবি আছে? হ'ব, এতিয়া বুজি পালি নহয়। মাতাক মই সুধো, তাৰ কাম বন কৰিবলৈ মন আছেনে নাই, নে বাপেকৰ জহতে গোটেই জীৱনটো খাই থাকিম বুলি ভাবিছে? এই আজি যে হাঁহ খাম বুলি কৈছিলি, খাবিনে? ঐ, হাঁহ চাহ খোৱাৰ কথা বাদ দে, বহ, তোৰ লগত মোৰ কথা আছে। কথা আছে পাতিম। ওমা, এই ভোগেৰ ককাইদেউৰ ঘৰৰ হাঁহকেইটা দেখিছনে? মই সেইবোৰ চাই থকা নাই। একেবাৰে নুদুকা, কি তেলাল, দেখিলেই গম পায় আমাৰ ঘৰৰ হাঁহকেইটাক যে কি খুৱাইছিলি নহয়, শুকান। মই নাখাওঁ নে সেইবোৰ হাঁহ। এটা কাম কৰোঁ, মই এতিয়া ভোগেৰ ককাইদেউৰ ঘৰত গৈ হাঁহ এটা লৈ আহোঁগৈ। শুনচোন, কথা এটা শুনি যাচোন, হাঁহ আনিবি বাৰু, গলেই নহয় এইটো। বঢ়িয়া, নিয়ৈ পুতেৰে তেলাল হাঁহ আনিব, ৰান্ধি বাঢ়ি খুৱাই দিবি। আপুনি আকৌ মোক কেলে খং কৰিছে? হেৰি, তেলাল হাঁহ খাবলৈ মই মানে হাঁহ। আপুনি হাঁহ? অঁ হাঁহ। মই দেখোন আপোনাক মানুহৰ দৰে দেখিছো, আপুনি হাঁহ কেনেকৈ হ'ল? নহয় নহয়, মানে মই হাঁহ এটা বিচাৰি আহিছিলো। হাঁহ বিচাৰি আহি হ'ব না, মানুহলৈ এনেকৈ চাই থাকে নে? মোক হাঁহৰ দৰে দেখিছে। হে, নাই নাই, কি যে কোৱা নহয়, মই আচলতে কি হ'ল, এখেতে হাঁহ বিচাৰি আহিছে। অ', তোমালোকৰ হাঁহ হেৰাল নেকি? নাই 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 হেৰুৱা, মানে আজি এটা হাঁহ খাম বুলি ভাবিছিলো, দিবনে? হে, তোমালোকৰ ঘৰতে দেখোন ঢেৰ হাঁহ আছে। আছে, কিন্তু আমাৰ হাঁহকেইটা খাবলৈ ভাল নহ'ব, একেবাৰে শুকান, তেল চেল নাই, সেইকাৰণে ভাবিলো আপোনালোকৰ তাৰ পৰাই হাঁহ এটা আনি খাওঁ বুলি। এ, আপোনালোকৰ হাঁহকেইটা দেখিলেই গম পাই নহয়, একেবাৰে কি যে সোৱাদ হ'ব, গোটেইটো তেলেৰে চপচপাই আছে। জানো তুমি আমাৰ হাঁহকেইটা কি তেলাল দেখিলা, নিব খুজিছা যদি নিবা বাৰু। নিম বুলি আহিছো যেতিয়া নিমেই, মোৰ মনটোৱে কিবা এটা বিচাৰিলে ঘপককৈ এৰি নিদিওঁ, ইচ্ছাটো পূৰণ কৰিহে। পিছে তুমি অকণমান ৰ'ব লাগিব, চৰি ফুৰিছা নহয়, ধৰিবলৈ টানেই হ'ব, তুমি মোক অকণ সহায় কৰি দিব লাগিব। হ'ব হ'ব, সেইবোৰ কথা লৈ আপুনি চিন্তা কৰিব নালাগে, যেনেকে নহওক আজি ধৰিমেই, আজি মুঠতে আপোনালোকৰ ঘৰত তেলাল হাঁহ খাইহে এৰিম। হ'ব বাৰু। Ha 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 ha
কি হলো অকলে অকলে হাঁহি আছ যে এনে একো নাই বাহিৰত কোনোবাই কথা পাতি থকা যেন শুনিলো কোন আহিছে একহেত একহেত মানে কোন একহেত নীল নীলকান্ত আও ই দেখোন আজিকালি বৰকৈ আহিবলৈ লৈছে আজি কি বিচাৰি আহিছে মই কৈছিলো নে নীল এবাৰ বিহুৱে পাতে নে বিয়াই পাতে কোনো ঠিক নাই একদম মোৰ কথাকে ফলিয়াবলৈ গৈ আছে সঁচা নেকি সঁচা মানে আজিকালি সিয়ে ভগীয়ৰ ককাইটিহঁতৰ ঘৰলৈ যোৱা সীমা সংখ্যা তাৰ একো নোহোৱাই হৈছে অঁ কিবা এটা চেলু উলিয়াই এই ভগীয়ৰ ককাইটিহঁতৰ ঘৰলৈ যাব লাগে সেইটোৱে বিচাৰি ফুৰে নীল এনেকুৱা ছোৱালী বলীয়া হ'ল নে ছোৱালী বলীয়া নহয় ললিতা বলীয়াহে হৈছে তাকেতো কৈছো ললিতা ছোৱালী নহয় নেকি মানে এই ছোৱালী বলীয়া বুলি ক'লে চব ছোৱালীৰ লগতে বলীয়াৰ দৰে হ'ব নহয় সি সেই চব ছোৱালীৰ লগতে বলীয়া হোৱা নাই অকল এজনীৰ লগতহে বলীয়া হৈছে এই সেইজনীয়ে হ'ল এই ললিতা ইমানে বলীয়া হৈছে যদি বিয়াখন পাতি নলৈ কেলে পাতিবৰ কাৰণেতো যো যা কৰি আছে তেনেহ'লে এবাৰ বিহুৱে নহ'ব কেলে নহ'ব বিহুৰ আচল মানুহটোৱে যদি বিয়া পতাৰ ধান্দাত থাকে ক'ত হ'ব বিহু এবাৰ বিহু নহ'লে বিয়াকে খাই দিওঁ দে এবাৰ এই বহাগতে পাতি যাওঁ বিহু নহয়গৈ এই বহাগতে পাতি যাওঁ বিয়াহে হ'ব বিয়া কাৰ বিয়া পুতেৰৰ নীলৰ বিয়া অঁ নোহোৱান পূজা কথা কোৱাৰ দৰে আচৰিত হৈ দেখুৱাইছ যে নহয় মানে তাৰ বিয়াৰ কথা এতিয়াই ভাবিব বুলি ভবা নাছিলো যে মোৰ মতে দেৰিহে হৈছে দেৰি হৈছে অঁ তাক বিয়াখন পাতি দিলেহে যদি তাক গতি লাগে নহলে এনেকৈ এৰাল চিঙা গৰুৰ দৰে বিহু বিয়া সবাহ খাই ঘূৰি ফুৰিব এটাই ল'ৰা সিয়ে যদি মোৰ কাম কাজবোৰ চম্ভালি নলয় তেনেহলে জহি খহি যাবলৈ বেছি দিন নালাগিব কি ন অমংগলীয়া কথাবোৰ কৈ থাকে হয়নে পুতেৰৰ মতি গতি দেখিহে তেনেকে কৈছো কৈ দিবি তাক মই তাৰ বিয়াৰ কথা ভাবিছো সি যাতে সাজু হয় বিয়াৰ কথা ভাবিছে হয় কিন্তু ল'ৰাটো আহিল বুলি নোৱাৰো তেনেকুৱা কথা ভাবিব লাগেনে মই কি মিছা কথা কৈছো নেকি তাৰ মনত কি আছে আপুনিও নাজানে ময়ো নাজানো সেইকাৰণে সঁচা ভাবিছে বুলিয়ে কওঁ নে মিছা ভাবিছে বুলি কওঁ মই যি ভাবিছো সঁচা ভাবিছো আগতে সি আমাৰ ঘৰলৈ কিমান চাহ খাবলৈ আহিছিল আমাৰ ঘৰৰ হাঁহটো খালেহে তাৰ জিভাত লাগে গৰুজনী বিচাৰি আমাৰ বাৰীলৈ আহি ছাগলীজনী বিচাৰিও আমাৰ বাৰীলৈ আহি আনকি বাৰীৰ টেঙেচিকিডাল নি দাইলত দিলেহে তাৰ দাইলকণ শুকান জন্মৰ পৰা দেখি আহিছো তাক আগতে কোনদিনা এইবোৰ বস্তু বিচাৰি ঘূৰি ফুৰিছিল সি বাপেকৰ মূৰত কঁঠাল ভাঙি খাই বিহু মাৰি থকাৰ বাহিৰে তাৰ কিবা কাম আছেনে সি কামত ধৰা নাই সঁচা সেইবুলি কিন্তু ল'ৰাটো বেয়া নহয় বেয়া ভালৰ কথা নহয় কথাটো হ'ল তোৰ ভনীয়েৰ মোৰ ভনী কি ফুল দেখিলে ভুমুৰা পৰিবলৈ আহিবই পিছে ৰসকণ চুহি খাই গ'লে ভুমুৰাটোলৈ বিপদ নহয় এই ফুলপাহলৈহে বিপদ তাৰ ৰসকণ নাইকিয়া হৈ যোৱা মানেই ফুলপাহ মৰহি যাব শুকাই যাব কথাটো বুজি ফুলপাহে যদি ভুমুৰা পৰিবলৈ নিদিয়ে তেতিয়া ফুলপাহৰ নিজৰ কাৰণেই ভাল পিছে নীলকান্তৰ দৰে ভুমুৰা পৰিব খুজিছে যদি কথাটো জানো বেয়া হ'ব কি বৰষুণ আহিব চাগে বৰষুণ জাক আহিলে এচাৰ কণী মাৰিব গোটেইখন তিতি যাব পৰি থাকিবলৈও ঠাইকণ নোহোৱা হ'ব থাকিব লাগিব তেনেকৈয়ে পৰি থাকিব লাগিব আজি ৰাতিটোৰ কাৰণে গাৰ বুঢ়া দাইটিৰ গোহালিৰ ঠাইডোখৰতকৈ নিৰাপদ ঠাই মোৰ বাবে আৰু ক'তো নাই আহক ধুমুহা আহক গাজনি সকলো সাৱতি আজি মই ইয়াতে থাকিব লাগিব মইতো আজি নীলকান্তৰ সেই ফুলপা নহয় আদৰ কৰি মোৰ গাত বোলাব মই ফুলি ৰম মোৰ ৰূপ চাই মোৰ সুগন্ধত কোনোবা বলীয়া হ'ব
আজি মোৰ কি হৈছে? বাৰে বাৰে নীলকান্তৰ কথাবোৰ মনলৈ কেলি আহিছে? ঐ, কথাটো তই সঁচাকৈ কৈছেনে? মিছা ক'বলৈ আকৌ কি হ'ল? সেইষাৰো পিছে হয়। ঐ, কথাটো পিছে মই তহঁতকহে কৈছোঁ, বেলেগক নক'বি আকৌ। ললিতা, কওক। তোমাৰ লগত মোৰ কথা এটা আছে। একো কি তৰাৰ পোহৰ